আজি মই কঁঠালৰ মুচিৰ আচাৰ বনাম বুলি ভাবিছোঁ। এতিয়াতো কঁঠালৰ মুচিৰ বতৰেই হয়, আম কঁঠাল এইবিলাকৰ, গতিকে আচাৰ অকণমান তৈয়াৰ কৰোঁ বুলি ভাবিছোঁ। সেইকাৰণে কঁঠাল ইয়াত ধুনীয়াকৈ মিহি মিহিকৈ কাটি মই ধুই লৈছোঁ। এতিয়া এইখিনি মই অকণমান গৰম পানীত, উতলা গৰম পানীত ডুবাই থ'ম, 5 মিনিটমান ডুবাই থ'ম, মই বইল নকৰোঁ। এয়া মই উতলা গৰম পানী লৈছোঁ। এয়া মই নিমখ আৰু হালধি দি দিলোঁ। এতিয়া মই এই কঁঠালখিনি ইয়াত ডুবাই দিম। এয়া কঁঠালখিনি এনেকৈ মই গৰম পানীখিনি ডুবাই দিছোঁ। এনেকৈ মই 5 মিনিটমান থৈ দিম। এয়া দেখিছে 5 মিনিটমান হৈ গ'ল। মই এইখিনি এনেকৈ এখন ডলালে ৰ'দত দিবৰ কাৰণে মই মেলি দিম। এতিয়া এইখিনিত মই ওপৰে ওপৰে আৰু অলপ নিমখ ছটিয়াই দিম। ৰ'দত দি দিয়াৰ লগে লগে নিমখটো, ইয়াৰ পানীটো গুচি যোৱাৰ লগে লগে নিমখটো ভিতৰত অবজাৰ্ভ হৈ যাব। বাতৰিখন এইকাৰণেই দিছোঁ যাতে অকণমানো কঁঠালত পানী ৰখি নাথাকে। এতিয়া এইখিনি মই 5-6 ঘণ্টাৰ কাৰণে ৰ'দত দি দিম। কঁঠালখিনি মই ৰ'দত শুকুৱাই ল'লোঁ। এতিয়া মই মছলাখিনি প্ৰস্তুত কৰি লওঁ। এয়া ধনিয়া, এয়া আজোৱাইন, এক অকণমান কালজিৰা আৰু মেথি গুটি দিছোঁ, বেছি নাই দিয়া যিহেতু কঁঠাল ইমান বেছিও নহয়। এয়া হ'ল ৰেড চিলি, এয়া কিউমিন জিৰা, আৰু এয়া বগা আৰু ক'লা সৰিয়হ, গোটেইখিনি মিক্স। এতিয়া মই এইখিনি অকণমান ৰ'ষ্ট কৰি মিক্সিত পিচি ল'ম। এয়া দেখিছেনে, মই এই কঁঠালখিনি শুকুৱাই ল'লোঁ এনেকৈ খুব ধুনীয়াকৈ। আৰু এয়া মছলাখিনি অকণমান কেৰাহীত ভাজি লৈ পিচি লৈছোঁ। এয়া তেল অলপ গৰম কৰি লৈছোঁ, বেছি লোৱা নাই এতিয়া। আৰু এয়া মই হিং অকণমান দি দিম লগত, হিং দি দিম। এতিয়া মই প্ৰথমে নিমখ দি ল'ম জোখমতে। তাৰপিছত হালধি দিম, এয়া হালধি। এতিয়া এই শুকান মছলাখিনি দি দিম অকণমান, হিং দিম। এতিয়া তেলখিনি দি ল'ম, তেলখিনি দি এইখিনি খুব ভালকৈ সানি ল'ম। এয়া দেখিছেনে, যিহেতু মই এইখিনি ৰ'দত শুকুৱাই লৈছিলোঁ, তথাপিও মই আকৌ এই মছলাখিনি সৈতে সানি 2 ঘণ্টামান সময় ৰ'দত দিম, তাৰপিছতহে মই বৈয়ামত ভৰাম। খুব ধুনীয়াকৈ এইখিনি মই সানি ল'ম। কঁঠালৰ ভিতৰৰ পৰা পানীটো ভালকৈ ওলাই যাব লাগিব, নহ'লে সোনকালে বেয়া হৈ যায় কঁঠালৰ আচাৰ। এনেকৈ খুব ধুনীয়াকৈ মই এতিয়া সানি লৈ 2 ঘণ্টা ৰ'দত দি থ'ম, তাৰপিছত বৈয়ামত ভৰাম।
দেখিছে নে ৰোডৰ পৰা অনা পিছত এমু আছৰ একেবাৰে পারফেক্ট হৈ গল খাব পৰাই হৈ গৈছে এই বটলত ভৰাব পৰা হৈ গল মই চিছাৰ বয় মেটা লছো ভালকে ধুই শুকুৱাই লছো এতিয়া ইয়াত এই গুটেখিনি মই ভৰাই দিম বহুত বেছি মই অইল আৰু এড নকৰো আৰু অলপ এড কৰিম কেঁচা মিঠাতেল এয়া আমাৰ কঁঠালৰ আচাৰ প্ৰায় ৰেডি হৈ গৈছে দেখিছে ইমান ধুনীয়া কালাৰ এটা উঠিছে কঁঠালৰ মুচি আচাৰ এয়া আমাৰ ৰেডি হৈ গৈছে।